Hello friends, যদি আপোনালোকে আফটাৰ ইফেক্টত টেক্সট এনেকুৱা ওয়াটাৰৰ নিচিনা পৰি থকা ইফেক্টটো ক্ৰিয়েট কৰিব খুজে তেতিয়াহলে কেনেকৈ ক্ৰিয়েট কৰিব আহকচোন আমি তাকে শিকো আফটাৰ ইফেক্টটো ওপেন কৰিব তাৰপিছত এটা কম্পোজিশন ক্ৰিয়েট কৰিব তাৰপিছত ইয়াতে যোনটো টেক্সট টুল আছে এই টেক্সট টুলটো আনি আমি ইয়াতে এবাৰ ক্লিক কৰি দিম তাৰপিছত আপোনালোকৰ যোনটো ইফেক্ট লাগে বা যোনটো টেক্সট লাগে সেই টেক্সটটো ইয়াতে লিখি ল'ব মই ইয়াতে লিখি দিছো DROP আৰু এই টেক্সটটো সিলেক্ট কৰি মই ইয়াতে ইয়াৰ সাইজটো এটা টেক্সট লম বিগ সাইজৰ লৈ পিনে এই টেক্সটটো সিলেক্ট কৰি কিবোৰ্ডৰ কন্ট্ৰোল প্ৰেছ কৰি এংকাৰ পইণ্ট যে আছে পেন বিহাইণ্ড টুল ইয়াতে ডাবল ক্লিক কৰিম এংকাৰটো মিডিলত যাব আৰু এই ড্ৰপ টেক্সটটো সিলেক্ট কৰি আমি উইন্ডোজত গৈ এই এলাইন টুলটো অন কৰি ল'ব তাৰপিছত ইয়াতে যাব এলাইনত যাব আপোনালোকে উইন্ডোজত গৈ এলাইনত প্ৰেছ কৰিব আৰু এই লেয়াৰটো সিলেক্ট কৰি মিডিলত কৰি ল'ব তাৰপিছত ইফেক্ট এণ্ড প্ৰিসেটত যাব যদি আপোনালোকে ইফেক্ট এণ্ড প্ৰিসেট অন হোৱা নাই উইন্ডোজত গৈ আপোনালোকে ইফেক্ট এণ্ড প্ৰিসেটটো টিক কৰি লওক তাৰপিছত ইয়াতে আপোনালোকে সাৰ্চ কৰক CC স্মেয়াৰ আৰু এই ইফেক্টটো আমি এই লেয়াৰটোত ড্ৰপ কৰিম টেক্সট লেয়াৰটোত তাৰপিছত এনেকুৱা আহিব ডিফল্ট কি কৰিব এই যোনটো পইণ্ট আছে এইটো ইয়াতে দিব আৰু যোনটো এইটো আছে এইটো এইখিনিত দিব মানে এই প্ৰথমটো যোনটো প্লাস আইকন যে আছে ইয়াতে এবাৰ ক্লিক কৰি আপোনালোকে ইয়াতে দিব আৰু যোনটো এইটো আছে এইটোৰ মিডিলত পৰাকে ইয়াতে দিব তাৰপিছত এতিয়া কি কৰিব ফাৰ্স্ট ফ্ৰেমত যাব ইয়াতে এটা কি ফ্ৰেম জেনাৰেট কৰিব আৰু ইয়াৰ ভ্যালু আপোনালোকে 0 কৰিব তাৰপিছত আপোনালোকে 2 সেকেন্ডত যাব ইয়াৰ ভ্যালু 400 কৰি দিব তাৰপিছত আপোনালোকে এতিয়া চাব আপোনালোকৰ এনেকুৱাকে ড্ৰপ হোৱা এটা ইফেক্ট আহিছে এটো অলপমান যদি স্পিডত কৰিব খোজে ইউ প্ৰেছ কৰিব কৰি কি ফ্ৰেমটো আগুৱাই আনিব আৰু তাৰপিছত আপোনালোকে এনেকুৱা এটা ড্ৰপ ইফেক্ট এটা পাব এটো ৰেডিয়াসটো আপোনালোকে কম বা বেছি ইয়াতে কৰিব পাৰিব মই ইয়াৰ ভ্যালু 50 মান কৰি দিছো তাৰপিছত এতিয়া চাব এনেকুৱা ড্ৰপ হোৱা ইফেক্টটো ক্ৰিয়েট হৈ গৈছে এনেকৈ এই ইফেক্টটো ক্ৰিয়েট কৰা হয় যদি ভিডিওটো ভাল লাগে লাইক কৰিবা চেনেলটো সাবস্ক্ৰাইব কৰিবা ইনষ্টাগ্ৰামত গৈ ফলো কৰিবা এনেকুৱা ধৰণৰ টিউটোৰিয়েল বিলাক চোৱাৰ কাৰণে